কলিয়াবরে কলং নদীর ভয়াবহ ভাঙন ভাঙনের কবলে দুটি স্কুল এবং পূর্ত বিভাগের সড়ক ভাঙনের ফলে আতঙ্কিত স্কুল কর্তৃপক্ষ প্রাণের ঝুঁকি নিয়ে যাতায়াত করতে হচ্ছে পুরুয়া এবং স্থানীয়দের স্থানীয় বিধায়ক এবং জলসম্পদ বিভাগকে বারবার আবেদন করেও কোনো কাজ হয়নি বলে অভিযোগ এটি আমার ছমাহা পরীক্ষা চলি আছে ইতিমধ্যে যদি এনে ধরনের পরিস্থিতি থাকে তেতিয়াহ'লে হয়তো আমাৰ পৰীক্ষা বন্ধ বন্ধ হ'বলগীয়া হ'ব পাৰে গতিকে এই ক্ষেত্ৰত আমাৰ বিশেষকৈ আমাৰ স্থানীয় বিধায়ক কেশৱ মহন্ত ডাঙৰীয়া কেশৱ মহন্ত ডাঙৰীয়াই বস্তুটো যদি আমাক চাই যায় তেতিয়াহ'লে আমি নথৈ আনন্দ হ'ম তাৰোপৰি আমি দুহেজাৰ বিছ চনত বিছ একৈছমান চনতে মই চনটো পাহৰিছোঁ ইয়াৰ উপৰিও আমাক সেই আগত আৰু খহনীয়া হৈছিলে অঁ খেলপথাৰখনৰ সন্মুখত সেই বিষয়ে আমি তেতিয়া জলসিঞ্চন পি জে হাজৰিকাৰ ডাঙলে আমি ইয়াৰ পৰা এখন এপ্লিকেশ্যন কৰিছিলোঁ কিন্তু একো সহায় আমি আজিলৈকে নাপালোঁ গতিকে এতিয়াও আমি চৰকাৰখন অনুৰোধ কৰিছোঁ যে আমাৰ বিদ্যালয়খন বাচিবৰ কাৰণে লগতে বিদ্যালয়খন বুলি নহয় এই ৰাস্তাটো এদি বিভিন্ন ধৰণৰ পিছফালে এখন গাঁও আছে সেই গাঁওখনৰ মানুহখিনিও অহা যোৱা কৰি থাকে গতিকে যদি আমাৰ পথটোৰ লগতে যদি আমাৰ সেই যিটো সমস্যা গয়াখনে সমস্যাটো যদি সমাধান কৰে তেতিয়া আমি মানে